খানাপাৰাৰ অসম প্ৰশাসনীয় পদাধিকাৰী মহাবিদ্যালয়ত দশম ৰাষ্ট্ৰীয় হস্ততাঁত দিৱসৰ কাৰ্যসূচী হস্ততাঁত বস্ত্ৰশিল্প সঞ্চালকালয়ৰ উদ্যোগত অনুষ্ঠিত হৈছে এই গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠান অনুষ্ঠানৰ সৈতে সংগতি ৰাখি আয়োজন কৰা হৈছে এই বস্ত্ৰমেলাৰো বস্ত্ৰমেলা উদ্বোধন কৰে বিভাগীয় মন্ত্ৰী ইউজি ব্ৰহ্মই অনুষ্ঠানত অংশ লৈছে মন্ত্ৰী জয়ন্ত মল্লবৰুৱাই অসম গৌৰৱ তথা পদ্মশ্ৰী সন্মান প্ৰাপক হেমপ্ৰভা চুতীয়াক বিশেষ সম্বৰ্ধনা জ্ঞাপন কৰা হয় এই অনুষ্ঠানত ৰাজ্যৰ বিভিন্ন স্থানৰ দহগৰাকী শিপিনীকো জনোৱা হয় সম্বৰ্ধনা হেমপ্ৰভা চুতীয়াৰ সৃষ্টিৰাজি সংৰক্ষণৰ বাবে হস্ততাঁত বস্ত্ৰশিল্প বিভাগে এটা ক্ষুদ্ৰ সংগ্ৰহালয় স্থাপনৰ প্ৰচেষ্টা হাতত লৈছে আজিৰ বিশেষ দিনটোতে 50 লাখ টকা মুকলি কৰি দিয়ে ৰাজ্য চৰকাৰে হেমপ্ৰভা চুতীয়াৰ বাসগৃহতে স্থাপন হ'ব এই সংগ্ৰহালয় শীঘ্ৰে কাজিৰঙাত স্থাপন হ'ব ইণ্টিগ্ৰেটেড হেণ্ডলুম পাৰ্ক সমীক্ষা অনুসৰি দেশৰ ভিতৰতে সৰ্বাধিক শিপিনী থকা ৰাজ্য অসম বুলি ভাষণ প্ৰসংগত উল্লেখ কৰিলে বিভাগীয় মন্ত্ৰী ইউজি ব্ৰহ্মই বহিৰাজ্যৰ পৰা আমদানিকৃত গামোচা বন্ধ কৰি অসমৰ স্বাভিমান গামোচাখনক উপযুক্ত সন্মান দিবলৈ চৰকাৰক আহ্বান জনালে হেমপ্ৰভা চুতীয়াই